Moharasto Rasnitir Notun Obikendro Etia Guwahati. Moharasto Chipsena Netritatin Mohazutor Sorkar Poton Akon Nohoi Porise. Chipsena Jeston Eta Eknath Sinder Netritot, Sotisgoraki Bikombadi Chipsena Bidhayake Sompoti Pahor Patise, Guwahatir Hotel Radisson Blue. Kintu Hakokyo Dol Chipsenat Ulombo Bibhajan Ona, Pune Eknath Sinde, Sauk Amari Bikek Potibedonot. 2019 চনৰ অক্টোবৰ মাহ ঘোষণা কৰা হল মহাৰাষ্ট্ৰ বিধানসভা নিৰ্বাচনৰ ফলাফল 288 জনীয়া মহাৰাষ্ট্ৰ বিধানসভাত সংখ্যাগৰিষ্ঠতা লাভৰ বাবে প্ৰয়োজন 145 আসনৰ কিন্তু ফলাফলত দেখা গ'ল যে কোনো এটা দলে একক সংখ্যাগৰিষ্ঠতা লাভ কৰিবলৈ সক্ষম হোৱা নাই বিজেপিয়ে 105খন আসন লাভ কৰাৰ বিপৰীতে শিবসেনাই 56খন এনসিপিয়ে 14খন আৰু কংগ্ৰেছে 44খন আসনত জয়লাভ কৰিবলৈ সক্ষম হৈছে ফলাফল ঘোষণাৰ পাছতে শিবসেনা আৰু বিজেপি মিত্ৰজোঁটৰ মাজত আৰম্ভ হ'ল সংঘাত। আঢ়ৈ বছৰৰ বাবে মুখ্যমন্ত্ৰীত্ব দাবী কৰিলে শিবসেনাই। কোনোপধ্যে এই দাবী মানি নলয় বিজেপিয়ে। ফলত বিজেপি আৰু শিবসেনাৰ দীৰ্ঘদিনীয়া বন্ধুত্বৰ অৱসান ঘটিল। মহাৰাষ্ট্ৰৰ ৰাজনীতিত সৃষ্টি হ'ল চৰম অচলাৱস্থাৰ। কোনো এটা দলে চৰকাৰ গঠন কৰিবলৈ সক্ষম নহোৱাত বলৱৎ কৰা হ'ল ৰাষ্ট্ৰপতি শাসন। দীৰ্ঘ আলোচনাৰ অন্তত সহমতত উপনীত হ'ল শিবসেনা এনচিপি আৰু কংগ্ৰেছ দল। অবশেষত 22 নৱেম্বৰৰ দিনটোত তিনিওটা দলেই উদ্ধৱ থাকৰেৰ নেতৃত্বত চৰকাৰ গঠনৰ সিদ্ধান্ত ললে দীৰ্ঘদিনীয়া ৰাজনৈতিক অচলাৱস্থাৰ অৱসানৰ উমান পোৱা গ'ল সিদিনা কিন্তু 22 নৱেম্বৰৰ নিশাৰ পৰা 23 নৱেম্বৰৰ পুৱালৈ মহাৰাষ্ট্ৰত ৰাজনীতিৰ যি দ্ৰুত পথ পৰিৱৰ্তন হ'ল সেয়া ভাৰতবৰ্ষৰ ইতিহাসত প্ৰথম আৰু একমাত্ৰ ঘটনা মাজনিশা এনচিপিৰ সমৰ্থনত বিজেপিয়ে চৰকাৰ গঠনৰ দাবী উত্থাপন কৰিলে সেই মৰ্মে পুৱা 5:47 ৰাষ্ট্ৰপতি শাসন প্ৰত্যাহাৰ কৰা হ'ল 8 বজাত বিজেপিৰ দেৱেন্দ্ৰ ফাৰ্ণবিছে মুখ্যমন্ত্ৰী হিচাপে আৰু এনচিপি নেতা তথা শাৰদ পাৱাৰৰ ভতিজাক অজিত পাৱাৰে উপ মুখ্যমন্ত্ৰী হিচাপে শপত গ্ৰহণ কৰিলে ৰাতিপুৱাৰ এই খবৰ আছিল এনচিপিৰ মুৰব্বী শাৰদ পাৱাৰৰ বাবে বিনামেঘে বজ্ৰপাত সদৃশ খন্তেক সময়ো পলম নকৰাকৈ শাৰদ পাৱাৰে আৰম্ভ কৰিলে উদ্ধাৰ অভিযান প্ৰথমতে প্ৰস্তুত কৰিলে অজিত পাৱাৰৰ সমৰ্থনত থকা বিধায়কৰ তালিকা লগালগে টুইটাৰত এটা স্পষ্টীকৰণ দিলে যে ভতিজাক অজিত পাৱাৰৰ সিদ্ধান্ত তেওঁৰ নিজা সিদ্ধান্ত এনচিপিৰ সিদ্ধান্ত নহয় শিৱসেনা আৰু কংগ্ৰেছকো শাৰদ পাৱাৰে জনাই দিলে এই কথা সমান্তৰালভাৱে অজিত পাৱাৰৰ সৈতে নিখোজ হৈ থকা এনচিপি বিধায়কসকলৰ সৈতে যোগাযোগ আৰম্ভ কৰিলে কোনো বিধায়কে যাতে মহাৰাষ্ট্ৰ এৰি পলায়ন কৰিব নোৱাৰে তাৰ বাবে বিমানবন্দৰত নিয়োগ কৰা হ'ল বিশ্বস্ত দলীয় নেতা কৰ্মী ইপিনে বিপদৰ আগজাননী পাই শিবসেনাইও নিজৰ বিধায়কসকলক একত্ৰিত কৰিলে হোটেল ললিতত একে সময়তে এনচিপি বিধায়কৰ সন্ধানত অব্যাহত থাকিল অভিযান সেইদিনাও গুজৰাটৰ চুৰতলৈ এনচিপি বিধায়কসকলক লৈ যোৱাৰ উদ্দেশ্যে সাজু কৰি ৰখা হৈছিল ৰিলায়েন্সৰ এখন ব্যক্তিগত বিমান কিন্তু এনচিপি আৰু শিবসেনাৰ কঠোৰ পহৰাৰ বাবে সেয়া সম্ভৱ হৈ নুঠিল মুম্বাইৰ ঘৰুৱা বিমানবন্দৰত অহৰ্নিশে সতৰ্ক হৈ থাকিল এনচিপিৰ জ্যেষ্ঠ নেতা শশীকান্ত সিন্ধে কিন্তু শশীকান্ত সিন্ধেৰ সন্মুখেৰে 4জন এনচিপি বিধায়ক উৰা মাৰিলে দিল্লীলৈ 4জনীয়া বিধায়কৰ দলটোত দেখা নগ'ল এনচিপিৰ আন এজন নিখোজ বিধায়ক সঞ্জয় বানসুদেক এনচিপিৰ এই অভিযান চলি থকাৰ মাজতে উদ্ধৱ থাকৰে শিৱসেনাৰ জ্যেষ্ঠ নেতা একনাথ সিন্ধে উপস্থিত হ'ল হোটেল ললিতত শিৱসেনাৰ বিধায়কসকলৰ বৈঠক আৰম্ভ হোৱাৰ সময়তে শিৱসেনাৰ নেতা একনাথ সিন্ধেলৈ এটা ফোন আহিল এনচিপিৰ নেতা শশীকান্ত সিন্ধেৰ বিমানবন্দৰৰ পৰাই শশীকান্ত সিন্ধে একনাথ সিন্ধেক অৱগত কৰিলে যে নিখোজ এনচিপি বিধায়ক সঞ্জয় বানসুদেক হোটেল চহৰত আবদ্ধ কৰি ৰখা হৈছে তেওঁক প্ৰায় 150 বিজেপি নেতাকৰ্মীয়ে আবদ্ধ কৰি ৰাখিছে খবৰ পোৱাৰ লগে লগে একনাথ সিন্ধে ৰাওনা হ'ল বিমানবন্দৰৰ সমীপত থকা হোটেল চহৰ অভিমুখে দক্ষিণ ভাৰতৰ চিনেমাৰ দৰে গাড়ীৰ এটা বিশাল কনভয় উপস্থিত হ'ল হোটেল চহৰৰ লবিত গাড়ীৰ পৰা নামিয়ে একনাথ সিন্ধে মুখামুখি হ'ল বিজেপিৰ যুৱ মৰ্চাৰ নেতা মনোজ ভাৰাতিয়াৰ চিনেমাৰ কাইদাৰে আঙুলি মোহাৰি মাৰাঠীত অশ্ৰাব্য গালিগালাজ কৰিলে বিজেপিৰ যুৱ নেতাজনক লগতে মিনিটৰ ভিতৰত এনচিপি বিধায়কগৰাকীক মুকলি কৰি দিয়াৰ সকিয়নে তেতিয়ালৈকে এনচিপি নেতা শশীকান্ত সিন্ধে উপস্থিত হৈছিল এনচিপি বিধায়ক সঞ্জয় বানসুদেৰ কোঠাত প্ৰায় গতিয়াই তেওঁক হোটেলৰ পৰা উলিয়াই আনি গাড়ীত বহুওৱা হ'ল একাষে বহিল একনাথ সিন্ধে আৰু আনফালে শশীকান্ত সিন্ধে বতাহৰ গতিৰে এইবাৰ গাড়ীৰ কনভয় ৰাওনা হ'ল YB চৌহান চেণ্টাৰ অভিমুখে তাত সেই সময়ত উপস্থিত আছিল এনচিপিৰ মুৰব্বী শাৰদ পাৱাৰ একনাথ সিন্ধে চিনেমাৰ কাইদাৰে নিখোজ এনচিপি বিধায়কজনক হাজিৰ কৰালে শাৰদ পাৱাৰৰ সন্মুখত এইজনেই একনাথ সিন্ধে
যিয়ে 2019 চনত শিবসেনার সরকার গঠনত লৈছিল অতি গুরুত্বপূর্ণ ভূমিকা। রাজনীতিলৈ অহার পূর্বে পেশাত আছিল এজন অটোচালক। পাছত প্রয়াত শিবসেনার নেতা আনন্দ দিঘের আঙুলিত ধরে রাজনীতিত প্রবেশ করে। 2001 চনত থানে মিউনিসিপাল কর্পোরেশনের দায়িত্ব লওয়া একনাথ সিন্ডে মহারাষ্ট্র বিধানসভাত চারিবারকৈ বিধায়ক হিসাবে নির্বাচিত হয়েছে। তেওঁর পুত্র শ্রীকান্ত সিন্ডে শিবসেনার এগারী সাংসদ। মহারাষ্ট্রর থানে এলাকাত একনাথ সিন্ডেক সকলে চিনি পায় ভাই বলে। একালর নিষ্ঠাবান শিবসেনার নেতা একনাথ সিন্ডে এটা 35 বিষমবাদী শিবসেনার বিধায়ক লগত লৈ বাহর পাতিছে গুয়াহাটির হোটেল রেডিসন ব্লু। 2019 শিবসেনার সরকার গঠনত অন্যতম মূল ভূমিকা লওয়া একনাথ সিন্ডে 2022 হয়ে পড়ছে সরকার ভঙ্গার মূল খনিকৰ।